ওয়েলকাম টু আল্টিমেট লার্নিং এডিশন গেইন ইয়োর নলেজ। নমস্কার বন্ধু বান্ধবীসকল, আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ অসম চৰকাৰৰ অধীনত এল পি ইউ পি আৰু হাইস্কুলত নতুনকৈ নিযুক্তি পাবলগীয়া শিক্ষক শিক্ষয়িত্ৰীসকলে নিযুক্তি পত্ৰ লাভ কৰাৰ পিছত কি কি কৰিব লাগিব সেই বিষয়ে আজি আমি সবিশেষ কথা পাতিম। ইতিমধ্যে হাইস্কুলৰ স্নাতক শিক্ষক পদৰ মেধা তালিকা প্ৰকাশ পাইছে। এই প্ৰকাশিত মেধা তালিকাৰ ভিত্তিত যিসকল প্ৰাৰ্থীয়ে নতুনকৈ নিযুক্তিপত্ৰ লাভ কৰিবলৈ সক্ষম হ'ব সেইসকল প্ৰাৰ্থীৰ মনত কিছুমান প্ৰশ্নৰ উদয় হৈছে যে এপইণ্টমেণ্ট লাভ কৰাৰ পিছত মই কি কি কৰিব লাগিব, আৰু সেই বিষয়ে জনাবৰ কাৰণে আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পাব। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। এতিয়া আহিছোঁ ভিডিঅ'টোৰ অতি গুৰুত্বপূৰ্ণ অংশলৈ। পোনপ্ৰথমে মই এল পি ইউ পি পদত নিযুক্তি পাবলগীয়া শিক্ষক শিক্ষয়িত্ৰীসকলেনো নিযুক্তিপত্ৰ লাভ কৰাৰ পিছত কি কি কাম কৰিব লাগিব সেই বিষয়ে সবিশেষ জনাবলৈ আহিছোঁ। যিসকল প্ৰাৰ্থীয়ে এল পি আৰু ইউ পি মেধা তালিকাত স্থান লাভ কৰিবলৈ সক্ষম হৈছে সেইসকল প্ৰাৰ্থীৰ মোৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। এল পি ইউ পিৰ নিযুক্তিপত্ৰ লাভ কৰাৰ পিছত নতুনকৈ নিযুক্তিপ্ৰাপ্ত শিক্ষক শিক্ষয়িত্ৰীয়ে কৰিবলগীয়া প্ৰথম কামটো হৈছে তেওঁলোকে লাভ কৰা এপইণ্টমেণ্ট লেটাৰত থকা বিদ্যালয়খনৰ ঠিকনা সবিশেষ প্ৰথমতে তেওঁলোকে জানি ল'ব লাগিব। সেই বিদ্যালয়খন ক'ত অৱস্থিত, বিদ্যালয়খন কোনখন জিলাত কোনখন ব্লকত অন্তৰ্গত হয় সেইখিনি সবিশেষ জনাৰ পিছত এপইণ্টমেণ্ট লেটাৰত উল্লেখ থকা অনুযায়ী যিটো ডেটত তেওঁলোকক যোগদান কৰাৰ কথা কোৱা হৈছে সেই ডেটত তেওঁলোকে গৈ সেই বিদ্যালয়খনত উপস্থিত হ'ব লাগিব। বিদ্যালয়খনত উপস্থিত হোৱাৰ আগতে তেওঁলোকে কিছুমান নথিপত্ৰ লগত লৈ যাব লাগিব। সেই নথিপত্ৰসমূহ হ'ল এখন জইনিং ৰিপৰ্ট, এখন আণ্ডাৰটেকিং, এপইণ্টমেণ্ট অৰ্ডাৰ কপি, এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ সকলোখিনি কপি জেৰক্স কৰিব লাগিব, পান কাৰ্ড, আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, বেংক পাছবুক, টেটৰ মাৰ্কশ্বীট, কাষ্ট চাৰ্টিফিকেট যদি থাকে, ফটো দুকপি বা তিনিকপি লগত লৈ আহিব লাগিব, আৰু এটা বা দুটা ছেট সেই ডকুমেণ্টসমূহৰ ফটোকপি কৰি লৈ আহিব লাগিব। আৰু প্ৰত্যেকখন ফটোকপিতেই শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীৰ স্বাক্ষৰ থাকিব লাগিব। এইখিনি ডকুমেণ্ট লগত লৈ গৈ নিযুক্তি পোৱা বিদ্যালয়খনৰ প্ৰধান শিক্ষকৰ ওচৰত তেওঁলোকে যোগদান কৰিব লাগিব, আৰু প্ৰধান শিক্ষকে সেই বিদ্যালয়ত যোগদানৰ বাবে কৰা এপইণ্টমেণ্ট লেটাৰৰ ভিত্তিত জইনিং ৰিপৰ্টখন গ্ৰহণ কৰাৰ লগে লগে সেই বিদ্যালয়খনত সেই শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীয়ে যোগদান কৰা বুলি বিবেচিত হ'ব। আৰু ইয়াৰ পিছত সেই বিদ্যালয়ৰ প্ৰধান শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীয়ে ব্লকলৈ এখন ফৰৱাৰ্ডিং লিখিব, আৰু সেই ফৰৱাৰ্ডিংখন লগত লৈ ইয়াৰোপৰি মই আগতে উল্লেখ কৰা নথিপত্ৰখিনি লগত লৈ তেওঁলোকে ব্লকত যাব লাগিব। আৰু ব্লকত গৈ ব্লকত সেই
তথ্য পাতিসমূহ জমা দি ব্লকত যোগদান কৰিব লাগিব। ব্লকত যোগদান কেৱল এল পি ইউ পিৰ ক্ষেত্ৰতেই প্ৰযোজ্য, কিন্তু হাইস্কুলৰ ক্ষেত্ৰত তেওঁলোকে আই এছ অফিচত জইন কৰিব লাগিব। এতিয়া আহিছোঁ এজন স্নাতক শিক্ষকে যোগদান কৰাৰ সময়ত তেওঁক কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব আৰু তেওঁ যোগদান ক'ত কৰিব লাগিব, কেনেদৰে কৰিব লাগিব, সেই বিষয়ে সবিশেষ এতিয়া মই জনাবলৈ আহিছোঁ। নতুনকৈ নিযুক্তি পোৱা স্নাতক শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীয়ে প্ৰথমে আই এছ অফিচত জইন কৰিব লাগিব। এপইণ্টমেণ্ট লাভ কৰাৰ পিছত অহা যি 26 মে' তাৰিখে যিখন এপইণ্টমেণ্ট লাভ কৰিব, সেই এপইণ্টমেণ্টখন লাভ কৰাৰ পিছত তেওঁলোকে আই এছ অফিচত গৈ যোগদান কৰিব লাগিব। আৰু আই এছ অফিচত যোগদান কৰাৰ পিছত তেওঁলোকৰ স্কুল ছিলেকশ্যন কৰা হ'ব, আৰু স্কুল ছিলেকশ্যন কৰা হোৱাৰ পিছত তেওঁলোকে যিখন স্কুলত তেওঁলোকক ছিলেক্ট হয় সেইখন স্কুলত গৈ তেওঁলোকে কি কৰিব লাগিব, তেওঁলোকে সেইখন স্কুলত গৈ যোগদান কৰিব লাগিব। আৰু যোগদান কৰাৰ আগতে তেওঁলোকে স্কুলখন ক'ত অৱস্থিত কি সেই বিষয়ে জনাটো খুবেই প্ৰয়োজন। এতিয়া আহিছোঁ আই এছ অফিচত জইনিং কৰাৰ বাবে স্নাতক শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীক কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। প্ৰথমতে এখন জইনিং লেটাৰ বা জইনিং ৰিপৰ্ট লাগিব, এখন আণ্ডাৰটেকিং ফৰ্ম লাগিব, এন পি এছৰ বাবে এপইণ্টমেণ্ট অৰ্ডাৰ কপি বা এপইণ্টমেণ্ট লেটাৰ, এডুকেশ্যনেল কোৱালিফিকেশ্যন, হাইস্কুল হায়াৰ ছেকেণ্ডেৰীৰ পৰা গোটেই সমস্ত এডুকেশ্যনেল কোৱালিফিকেশ্যন, টেটৰ মাৰ্কশ্বীট চাৰ্টিফিকেট, যদি কাষ্ট চাৰ্টিফিকেট আছে কাষ্ট চাৰ্টিফিকেট, ফটো, পান কাৰ্ড, ভোটাৰ কাৰ্ড, বেংক পাছবুক আদি লগত লৈ যাব লাগিব। ইয়াৰ উপৰি এতিয়াৰ পৰা নতুনকৈ এখন এফিডেভিট বিচৰা হৈছে পুলিচ ভেৰিফিকেশ্যনৰ বাবে, সেই পুলিচ ভেৰিফিকেশ্যনৰ এফিডেভিটখনো লগত লৈ যাব লাগিব। আৰু তাৰপিছত সেইখিনি আই এছ অফিচত জমা দিব লাগিব, আৰু আই এছ অফিচত এতিয়া সেইখিনি গ্ৰহণ কৰাৰ পিছত আই এছ অফিচত যোগদান কৰা হ'ব। আই এছ অফিচত যোগদান কৰাৰ পিছত স্কুল ছিলেকশ্যন হ'ব, আৰু স্কুল ছিলেকশ্যন হোৱাৰ পিছত তেওঁলোকে যিখন স্কুলত এপইণ্টমেণ্ট লাভ কৰিব সেইখন স্কুল তেওঁলোকে ক'ত অৱস্থিত সেই বিষয়ে জানিব লাগিব, আৰু জনাৰ পিছত সেই স্কুলখনত নিৰ্ধাৰিত সময়ত গৈ যোগদান কৰিব লাগিব। এইখিনিয়েই প্ৰথম কাম এপইণ্টমেণ্ট পোৱা নৱনিযুক্ত শিক্ষক শিক্ষয়িত্ৰীসকলে তেওঁলোকে সেইখিনি কাম প্ৰথমতে কৰিব লাগিব। আৰু ইয়াৰ পিছত কি কি কাম কৰিব লাগিব সেই বিষয়ে আমি আপোনালোকক জনাম এটা নতুন ভিডিঅ'ৰ মাধ্যমে। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।